Hello, good morning. মোৰ নাম সোমনাথ প্ৰেজেণ্টেশ্যন ক্লাছৰুমৰ পৰা আজি মই বস্তু এটা দেখুৱাম বহুত ধুনীয়া প্ৰেজেণ্টেশ্যন আমি এনিমেশ্যন প্ৰেজেণ্টেশ্যনত কেনেকৈ বনাব পাৰি সেইটো মই ইয়াত এক্সপ্লেইন কৰি দিয়া হৈছে ধুনীয়াকৈ আৰু মই এক্সপ্লেইন কৰি দিম আজি আমি শিকিব পাৰিম এটা সিন প্ৰেজেণ্টেশ্যনত কেনেকৈ ক্ৰিয়েট কৰিব পাৰি ঠিক আছে গোটেই প্ৰচেছটো বনোৱাৰ পিছত এনেকুৱা হয় প্ৰথম ক্লিকত সানৰাইজ হ'ব আৰু দ্বিতীয় ক্লিকত হয় ধুনীয়া লাগিছে নে খুবেই ধুনীয়া লাগিছে ঠিক আছে মই এই প্ৰচেছটো আপোনালোকক ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ কৰিব পাৰিম একদম সহজ ঠিক আছে আমি প্ৰথমতে যাব লাগিব হোম তাৰপিছত স্লাইডছ নিউ স্লাইডছ এড কৰিব লাগিব ঠিক আছে তাৰপিছত ইয়াত আপুনি পিকচাৰ এড কৰিব লাগিব ঠিক আছে মই পিকচাৰটো এড কৰিম ডেস্কটপৰ পৰা ঠিক আছে সো মই ইয়াত ক্ৰিয়েট কৰিব বিচাৰিছোঁ সানৰাইজ সো মই লেক এটা ল'ম ঠিক আছে বা এইটো নল'লে হ'ল বেলেগ এটা ল'ম এইটো ল'ম ঠিক আছে সো মই এইটো ল'লোঁ লোৱাৰ পিছত এইবোৰ ঠিক কৰি দিলোঁ ঠিক আছে ঠিক কৰাৰ পিছত মই এইটো আপোনাৰ বেকগ্ৰাউণ্ডটো উলিয়াই দিম ঠিক আছে আপুনি ফৰ্মেটত যাব ফৰ্মেটত যোৱাৰ পিছত বেকগ্ৰাউণ্ড ৰিমুভ বেকগ্ৰাউণ্ড বুলি আপুনি পাব লেফ্ট কৰ্নাৰত সেইটোত ক্লিক কৰিব ক্লিক কৰিলে গোটেই বেকগ্ৰাউণ্ডটো নিজে নিজে নাইকিয়া হৈ যাব ঠিক আছে সেনেকুৱা কৰাৰ পিছত আপুনি ক্লিক কৰিব বাহিৰত ক্লিক কৰাৰ পিছত বস্তুবিলাক নিজে নিজে নাইকিয়া হ'ব মোৰ সিনটো হৈছে যে মোৰ সানটো ইফালৰ পৰা ৰাইজ হ'ব ঠিক আছে তাৰপিছত বাৰ্ডছ লেফ্ট সাইডৰ পৰা ঘূৰি আহিব ৰাইট সাইডতো ৰাখিব পাৰে আপুনি ঠিক আছে মই প্ৰথম ভিডিঅ'ত লেফ্ট সাইডত ৰাখিছিলোঁ এতিয়া মই আপোনাৰ হয় ৰাইট সাইডত লিখিছিলোঁ এতিয়া ৰাইট সাইডত লেফ্ট সাইডত ৰাখিম ঠিক আছে সো মই এতিয়া সানটো বনাম মই আপোনালোকক ইচ এণ্ড এভৰি প্ৰচেছ মই আপোনালোকক ধুনীয়াকৈ বুজাই দি আছোঁ যাতে আপোনালোকৰ কাৰণে সহজ হয় বুজিবলৈ আৰু যাতে আপোনালোকে এই বস্তুটো ইমপ্লিমেণ্ট কৰিব পাৰে ঠিক আছে তাৰপিছত প্ৰথম শ্বেপ ফিল কৰিলোঁ য়েল্লো কালাৰত তাৰপিছতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফৰ্মেট শ্বেপ লৈ গুচি যাব ইয়াত আছে আপোনাৰ গ্ৰেডিয়েণ্ট ফিল্ডত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি চাব ফায়াৰ বুলি এটা অপশ্যন আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত কালাৰবিলাক অলৰেডি ইয়াত আছে মই খালি ইয়াত মিলাব লাগে আপুনি যদি কালাৰবিলাক নাই ইয়াত যদি নাপায় তেতিয়াহ'লে আপুনি ইয়াত মিলাব ইয়াত আপুনি য়েল্লো ল'ব পাৰে য়েল্লো ল'ব এই কালাৰটো ল'ব ঠিক আছে তাৰপিছত ইয়াত আপুনি এই কালাৰটো ল'ব আৰু ইয়াত ৰেড ল'ব ঠিক আছে তাৰপিছত আমাৰ প্ৰায় হৈ গ'ল এটা ক্লোজ কৰিম নেক্সটত আপুনি আকৌ এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ পিছত সেভ ইফেক্ট বুলি এটা অপশ্যন আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত সফট এজ ঠিক আছে তাত যাব তাত গৈ পেলাই আপুনি 10 পইণ্ট বা 5.25 পইণ্ট আপোনাৰ যেনেকুৱা ধুনীয়া লাগে সেনেকুৱা আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ওপৰত গৈ আপুনি সেন্ড টু বেক বুলি দিব ঠিক আছে সেনেকুৱা দিলোঁ তাৰপিছত তললৈ লৈ আহিব তললৈ লৈ আহি এইটো আমি লুকাই থওঁ সিনটো হৈছে কি সানটো পাহাৰৰ পৰা ঠিক আছে ইয়াৰ পৰা ওলাব এতিয়া আমি ইয়াত এনিমেশ্যন এড কৰিম
এনিমেশ্যন এড কৰিবলৈ এনিমেশ্যনত ক্লিক কৰক কৰাৰ পিছত আপোনাৰ ফ্লাই আউট অপশ্যন আছে এক্সিট ঠিক আছে তাত ক্লিক কৰিব এতিয়া দেখা গৈছে যে বস্তুটো তলত গৈ আছে ইয়াক ওপৰত কেনেকৈ আনিব পাৰি সেইটো কৰিবলৈ আপুনি ইফেক্ট অপশ্যনত যাব ইফেক্ট অপশ্যনত গৈ ক্লিক কৰিব টু টপ লেফ্ট বা টু টপ আপুনি যদি বিচাৰে যে চিধা যাওক টু টপ মই বিচাৰিলে এইটো লেফ্টত যাওক টপ লেফ্ট ঠিক আছে তাৰপিছত বস্তুটো স্পীডত গৈ আছে হয় চ' এই বস্তুটো শ্ল' কৰিব লাগিব চ' মই ডিউৰেশ্যনটো 5 দি দিওঁ ডিউৰেশ্যনটো 5 দিলোঁ ঠিক আছে আৰু গোটেই বস্তুবিলাক মই ক্লিকত হোৱাটো বিচাৰোঁ ঠিক আছে সেইকাৰণে অন ক্লিক দিছোঁ আৰু যদি আপুনি নিজে নিজে হোৱাটো বিচাৰে উইথ প্ৰিভিয়াছ বা আফটাৰ প্ৰিভিয়াছ আপুনি যিকোনো এটা দিব পাৰে এতিয়া বাৰ্ডছটো এড কৰিম মই বাৰ্ড এড কৰিবলৈ হোমত যাব লাগিব তাৰপিছত চৰি ইনচাৰ্টত যাব লাগিব তাৰপিছত পিকচাৰ ডেস্কটপ বাৰ্ড ফ্লাইং গিফ্ট এইটো আপুনি এই এনিমেশ্যনটো মই আপোনাৰ এটা ৱেবছাইটৰ পৰা লৈছিলোঁ সেই ৱেবছাইটৰ নামটো মই আপোনাক কৈ আছোঁ ঠিক আছে giftimage.net ঠিক আছে এই ৱেবছাইটৰ পৰা মই এই ইমেজটো লোৱা হৈছে চ' মই এইটো ক্লিক কৰাৰ পিছত বস্তুটো আহি গৈছে ঠিক আছে চ' এইটো মই আপোনাৰ সৰু কৰিম আৰু বাহিৰত থওঁ যাতে বস্তুটো বাহিৰৰ পৰা উৰি অহা যেন লাগে ঠিক আছে চ' মই এইটো কৰিলোঁ কৰাৰ পিছত এতিয়া মই এনিমেশ্যনত যাম এনিমেশ্যনত যোৱাৰ পিছত মই আপোনাৰ এক্সিট অপশ্যনত যাম এক্সিট অপশ্যনত গৈ ফ্লাই আউট অপশ্যন যোনটো আছে তাত ক্লিক কৰিম ঠিক আছে চ' বস্তুটো বহুত স্পীডত গৈ আছে ত' মই এইটো কমাই দিম আপোনাৰ 5ত দিম ঠিক আছে ডিউৰেশ্যন 5 ছেকেণ্ড চ' মই এতিয়া চাম কেনেকুৱা হৈছে বস্তুটো এইটো গ'ল প্ৰথম তাৰপিছত বাৰ্ডছ ফ্লাই কৰিব বস্তুটো আপোনালোকে নেদেখিলে কিয় জানেনে কাৰণ মই এইটো পিছফালে দিব লাগিব চেণ্ড টু বেক ঠিক আছে এতিয়া দেখি প্ৰথম ছানৰাইজ হ'ল okay to top left okay so মই এতিয়া আপোনাক এনিমেশ্যনটো প্ৰপাৰ দেখুৱাই আছোঁ কেনেকুৱা হয় ঠিক আছে চ' শ্লাইড শ্ব'লৈ গুচি যাওঁ প্ৰথম চ' চিনটো প্ৰায় ক্ৰিয়েট কৰা হ'ল হৈ গ'ল আৰু বেছিকটো দেখুৱাইছোঁ আপোনাক একদম বেছিক একেবাৰে বেছিক আৰু আপুনি ধৰি লওক প্ৰেজেণ্টেশ্যন যদি দিব যায় ধৰি লওক ফৰ এক্সাম্পল এনভাইৰনমেণ্ট আপোনাৰ টপিকটো হৈছে এনভাইৰনমেণ্টৰ ওপৰত চ' আপুনি এনভাইৰনমেণ্টৰ ওপৰত আপুনি ডিছক্ৰিপশ্যন দি আছে ঠিক আছে আপুনি এক্সপ্লেইন কৰি আছে চ' হোৱাট আৰ দ্য বেনিফিট অফ এনভাইৰনমেণ্ট আপুনি এক্সপ্লেইন কৰি আছে চ' সেনেকুৱাকৈ মানে এনিমেশ্যনটো এনেকুৱাকৈ যদি বনোৱা হয় বস্তুটো ৰাদাৰ দেন ৱৰ্ডছ এনেকুৱাকৈ যদি বনোৱা হয় তেতিয়াহ'লে বস্তুটো ধুনীয়া হ'ব ঠিক আছে আৰু আই কেচিং হয় বস্তুটো আৰু অডিয়েঞ্চৰ ৰিটেনশ্যনটো বহুত বেছি হয় ধৰি লওক আপুনি প্ৰেজেণ্টেশ্যন দি আছে ঠিক আছে ফৰ এক্সাম্পল আপুনি কলেজত প্ৰেজেণ্টেশ্যন দি আছে চবেই আপোনাক চাই আছে কাৰণ আপোনাৰ প্ৰেজেণ্টেশ্যনতকৈ আপোনাক বেছিকৈ চাই আছে কিয় কাৰণ আপোনাৰ প্ৰেজেণ্টেশ্যন ইমান কেটচি হোৱা নাই আৰু ইমান আপোনাৰ অডিয়েঞ্চক মানে সেইটো দিব পৰা নাই সেইকাৰণে আপোনাক বেছিকৈ গুৰুত্ব দি আছে ঠিক আছে আপোনাৰ প্ৰেজেণ্টেশ্যনটো যদি বেছি ধুনীয়া হয় তেতিয়াহ'লে অডিয়েঞ্চে ডাইৰেক্টলি প্ৰেজেণ্টেশ্যনৰ ওপৰত বেছিকৈ গুৰুত্ব দিব ঠিক আছে চ' লেটছ চি চ' প্ৰথম ক্লিকত আপোনাৰ ছানৰাইজ হৈছে আৰু নেক্সট ক্লিকত আপোনাৰ বাৰ্ডছ ফ্লাই কৰি আছে সঁচাই ধুনীয়া নে হয় আজি মোৰ এইটো প্ৰথম ভিডিঅ' হয় চ' কিবা ভুল হ'ব পাৰে বা কিবা আপোনাৰ কিবা মিছ হৈ যাব পাৰে যোনটো বস্তু মই নাজানিবও পাৰোঁ মই আজি নতুনকৈ আৰম্ভণি কৰিছোঁ চ' কিবা যদি আছে আপোনালোকে মোক কমেণ্ট বক্সত দিব পাৰে
যে আৰু এই বস্তুটো কেনেকৈ ধুনীয়া কৰিব পৰা যায় কেনেকৈ ইনোভেটিভ কৰিব পৰা যায় আপোনালোকে কমেন্ট বক্সত লিখিব পাৰে ঠিক আছে থ্যাংক ইউ আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব